USDM বিতর্কত প্রাক্তন মুখ্যমন্ত্রী প্রয়াত তরুণ গগৈকো টানি আনি এইবার মুখ্যমন্ত্রীর অভিযোগ মেঘালয়ের পানিয়ে অসমত সমস্যার সৃষ্টি করার কথা কৈছিল তরুণ গগৈ নিজ দলরে প্রাক্তন মুখ্যমন্ত্রীজনের এই কথা আজি কংগ্রেসে নস্যাত করারও অভিযোগ বর্তমানের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আনকি কংগ্রেসের বর্তমানের সাংসদ গৌরব গগৈকো সমালোচনা করে মুখ্যমন্ত্রীয়ে কলে নিজ পিতৃর কথাকে ভুল বলে কব বিচাৰিছে গৌরব গগৈ মুখ্যমন্ত্রীর অভিযোগ USDMর মালিক মুসলমান হওয়া বাবে সুরক্ষা দিব বিচাৰিছে কংগ্রেসে মই যেতিয়া USDMর কথা কলো গোটেখন হুলস্থুল লগাই দিলে কিন্তু তরুণ গগৈটো এইটো কথা কৈ গৈছিল মইটো ফাইলৰ পৰাহে পালো তরুণ গগৈ ডাঙৰিয়াই কৈ গৈছে যে গুৱাহাটীত বানপানী হোৱাৰ মূল কাৰণ হল জোৰাবাত এতিয়া কংগ্রেসে মুখ গালি পাৰে তরুণ গগৈ লড়াইও মুখ গালি পাৰে কৈ USDMর নাম কিয় ললে এটা বাপেকে কোৱা কথা যদি পুতেকে ভুল বুলি কয় মই কি কৰিব পাৰো কওক তেতিয়া USDM নাছিলে আজি এতিয়া USDMর মালিকজন মুসলমান সম্প্ৰদায়ৰ মানুহ হোৱা ভাবে কংগ্রেসে এনেকে লাগি গৈছে উদ্ধাৰ কৰিবৰ কাৰণে কাগজখিনিটো পঢ়ি লওক নিজৰ দেউতাকে কোৱা কথাটো সন্মান কৰিব লাগে ভাই আৰু USDMৰ প্ৰসংগত মুখ্যমন্ত্ৰীক তীব্ৰ সমালোচনা কৰা কংগ্ৰেছ দলৰ নেতৃত্বক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে প্ৰশ্ন USDMৰ মালিক ৰিণিকি ভূঞা শৰ্মা হলে কি হ'লহেঁতেন আজি কংগ্ৰেছ দলক মই সুধিছোঁ যে USDMৰ মালিকজন যদি হিন্দু হ'লহেঁতেন কি কৰিলহেঁতেন USDMৰ মালিকজন যদি ৰিণিকি ভূঞা হ'লহেঁতেন কি কৰিলহেঁতেন সেইটো কওক তেতিয়া কি হ'লহেঁতেন না না তেতিয়া কি হ'লহেঁতেন এইটো কওক ধৰি ল'লো USDMৰ মালিকটো ৰিণিকি ভূঞা হ'লহেঁতেন তেতিয়া কি হ'লহেঁতেন তেতিয়া ক'লেহেঁতেন নে পানী নাহে বুলি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান এইবাৰ বৰষুণ হ'লে ভূপেন বৰাৰ সৈতে USDMৰ পানী চাবলৈ একেলগে যাব মুখ্যমন্ত্ৰী সাংসদ গৌৰৱ গগৈক যুৱৰাজ আখ্যা দি মুখ্যমন্ত্ৰীয়ে ক'লে ভূপেন বৰা যিহেতু মাটিৰ মানুহ গতিকে মোৰ লগত যাব পাৰিব তাত পানী আহে নে নাই এবাৰ পানী অহাৰ দিনাখন আপোনালোক মোৰ লগত ওলাব ভূপেন বৰা ওলাব গৈ পেলাই মই একেলগে তাত থিয় হৈ থাকিম পানী আহে নে নাই চাব মই যুৱৰাজক নকওঁ তেওঁ টিপি পানীত ভিজিব বেয়া পাব কিন্তু ভূপেন বৰাটো মাটিৰ মানুহ ভূপেন বৰাটো মোৰ লগত যাব পাৰিব আৰু ইফালে USDMৰ মূল তোৰণখন সন্দৰ্ভতো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিস্ফোৰক মন্তব্য USDMলৈ গ'লে মক্কাত সোমোৱা যেন লাগে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে হুংকাৰ যে USDMৰ বিৰুদ্ধে গ্ৰীণ ট্ৰিবিউনেললৈ যাব অসম চৰকাৰে মেঘালয়ত পাহাৰ ধ্বংসৰ বিৰুদ্ধে গ্ৰীণ ট্ৰিবিউনেলত অসম চৰকাৰে দিব অভিযোগ তাতে গ'লেই গম পাব যে সোমালে মক্কাতে সোমাইছে নে গুৱাহাটীত সোমাইছে গমেই নাপায় সেইটো হ'ব পাৰে উত্তৰ পূৰ্বৰ গৌৰৱ কিন্তু অসমৰ গৌৰৱটো নহয় অসমৰ সংকট এতিয়া আমি গ্ৰীণ ট্ৰিবিউনেলতো যাম আৰু এনেকৈ ৰেহাই নিদিওঁতো এইটো বস্তুটো মই গ'লেই লাজ লাগে নহয় মক্কা তলেদি যাব লাগে আমাৰ কথাটো হ'ল যে তাত নামঘৰো কৰক মক্কা মদিনা কৰক চাৰ্জ কৰক তিনিটা কৰক আৰু তলেদি আমি যাম তিনিটাৰ তলেদি যাম এটাৰ তলেদি কিয় যাম লক্ষণীয়ভাৱে ইতিমধ্যে দুবাৰকৈ USDMক লৈ গৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু এই সন্দৰ্ভতো কংগ্ৰেছে উত্থাপন কৰা অভিযোগৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰীৰ স্পষ্টীকৰণ USDMৰ উদ্বোধনী অনুষ্ঠানলৈ হেনো যোৱা নাছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ক'ত অপেনিং মই কোনো অপেনিং টপেনিং কৰিব নাযাওঁ দেই মোক প্ৰতিদিনৰ ফাংচন এখনত মাতিছিল কাৰণে জয়ন্ত বৰুৱাৰ অনুৰোধত তাত গৈছিলোঁ গতিকে সেই অনুষ্ঠানত মই ভাগ ল'ব গৈছিলোঁ আৰু এদিন কিবা এখন ফাংচন হৈছিল তেতিয়া মই 5000 বহা হলটো দেখিলোঁ সিদিনাখনে মই প্ৰতিজ্ঞা কৰিলোঁ মই অসমত এনেকুৱা এটা হল বনাম সেইকাৰণে খানাপাৰাত মই মনে মনে আহি জেদ কৰি USDMতকৈ ডাঙৰ অডিটৰিয়াম বনোৱাৰ কাম আৰম্ভ কৰিলোঁ মই মানুহটো বেলেগ ধৰণৰ হয় আৰু চুবুৰীয়া ৰাজ্য মেঘালয়ত অৱস্থিত USDMত অসমৰ শিক্ষা ধ্বংসৰ অভিযান চলোৱা বুলি অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পাহাৰটো এনেকৈও কাটিব পাৰে নে নাই যাতে পানীখিনি মেঘালয়ৰ ফালে যায় পাহাৰটো আমাৰ ফালে কাটা মানে কি ফ্লাড জেহাদ নহ'ল নেকি এইটোতো অসমৰ শিক্ষা শেষ কৰি দিয়াৰ এটা ডাঙৰ ষড়যন্ত্ৰ তাত চলি আছে তাততো মেঘালয়ৰ কোনো মানুহ নপঢ়ে তাতে নম্বৰ টম্বৰ কেনেকৈ হয় মোৰ তাতো ডাউট আছে আৰু মই এনেকুৱা মানুহ অসমৰ ভৱিষ্যতলৈ শংকিত হৈ পৰা বুলি দাবী কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে ক'লে যে বিজেপি নাথাকিলে অসমৰ টিভি চেনেলৰ সম্পাদক এংকৰ কোন হ'ব যিদিনাখন আমি নাথাকিম নহয় বিজেপি নাথাকিম সিদিনাখন আপোনালোকে বুজিব আপোনালোকৰ টিভি চেনেলবিলাকতো এডিটৰৰ পৰা এংকৰ কোন হ'বগৈ